হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল ধীৰেণ গগৈ ব্লগছ এণ্ড ট্ৰেভেল। আজি গৈ আছোঁ গুৱাহাটীলৈ, কোন কোন আছে চাওক। এয়া আছে আমাৰ মাচি দাস ছাৰ, এয়া আছে আমাৰ ৰাজেশ ছাৰ, আৰু এয়া আছে আমাৰ থমাছ ছাৰ আছে, নমস্কাৰ, আৰু এয়া আছে আমাৰ তপন গোস্বামী ছাৰ, আৰু এয়া আছে আমাৰ পাৰ্লু ছাৰ, আৰু এয়া আছে আমাৰ ভূঞা ছাৰ। আজি আমি সকলোৱে যাবলৈ আছোঁ এটা খুব শুভ কামৰ বাবে যাবলৈ ওলাইছোঁ। গতিকে আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমি ভালে ভালে আমাৰ কামটো কৰি পেলাই ঘূৰি আহোঁ। এয়া আমি অৱশেষত ৰাওনা হৈ আছো নিজৰ গন্তব্যস্থলীলৈ, সৰুজা ষ্টেডিয়ামলৈ গৈ আছো। দেখিছেনে, খালী গাড়ী, এঘাৰজন মানুহে গাড়ী বুকিং কৰি লৈছোঁ আৰু উপায় নাই। আমাৰ সকলোৰে এপইণ্টমেণ্ট প্ৰক্ৰিয়া চলিব, সেইখিনিও আপোনালোকে পাব। ধৈৰ্য ধৰক আৰু লগত থাকক। Thank you.